মুহূৰ্তত আন এক খবৰ লৈ আহিছোঁ। এগৰাকী ৰাষ্ট্ৰপতিক ৰাজপথতে কণীৰে আক্ৰমণ কৰিছে। আমি এই মুহূৰ্তত সেই খবৰ লৈ আহিছোঁ। এগৰাকী ৰাষ্ট্ৰপতিক ৰাজপথত কণীৰে আক্ৰমণ কৰিছে। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনক কণীৰে আক্ৰমণ দুৰ্বৃত্তৰ। আৰু লিয়নত আন্তঃৰাষ্ট্ৰীয় খাদ্য বাণিজ্য মেলাৰ সময়তে এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। জনতাৰ ভিৰৰ মাজৰ পৰাই দুৰ্বৃত্তই কণীৰে আক্ৰমণ কৰিছে ৰাষ্ট্ৰপতিগৰাকীক। লগে লগে ৰাষ্ট্ৰপতিগৰাকীক ভিৰৰ মাজৰ পৰা উলিয়াই নিয়ে নিৰাপত্তাৰক্ষীয়ে। ঘটনাৰ লগে লগে আক্ৰমণকাৰী দুৰ্বৃত্তক কৰায়ত্ত কৰা হয়। আৰু চলিত বৰ্ষৰ জুন মাহতো এজন লোকে ইমানুৱেল মেক্ৰনক চোলাত ধৰি টানি লৈ গালত চৰিয়াইছিল। আৰু সেই তথ্য সেই খবৰ সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছিল আৰু সেই দৃশ্য ভাইৰেল হৈ পৰিছিল। এতিয়া এই দৃশ্য আপোনালোকে চাওক, এই দৃশ্য আপোনালোকে চাওক। এগৰাকী ৰাষ্ট্ৰপতিক এনেধৰণে ৰাজপথতে কণীৰে আক্ৰমণ কৰিছে দুৰ্বৃত্তই। এই দৃশ্যাংশ এতিয়া আপোনালোকে ভালদৰে প্ৰত্যক্ষ কৰক। এটা কণী দলিয়াই পঠিয়াইছে ৰাষ্ট্ৰপতিগৰাকীক লক্ষ্য কৰি অচিনাক্ত লোকে। আৰু লিয়নত আন্তঃৰাষ্ট্ৰীয় এক খাদ্য মেলা অনুষ্ঠিত হৈছিল। খাদ্য মেলাত অংশগ্ৰহণ কৰিছিল ৰাষ্ট্ৰপতিগৰাকীয়ে। আৰু তাৰ মাজতে ভিৰৰ মাজৰ পৰা অৱশেষত, যিহেতু ভিৰৰ মাজত আছিল ৰাষ্ট্ৰপতিগৰাকী আৰু জনতাৰ ভিৰৰ মাজৰ পৰাই দুৰ্বৃত্তই কণীৰে আক্ৰমণ কৰে ৰাষ্ট্ৰপতিগৰাকীক। আৰু লগে লগে যিহেতু তেওঁৰ সৈতে নিৰাপত্তাৰক্ষী আছিল আৰু নিৰাপত্তাৰক্ষীয়ে ভিৰৰ মাজৰ পৰা ৰাষ্ট্ৰপতিগৰাকীক উলিয়াই লৈ যায়। ঘটনাৰ লগে লগে অৱশেষত পাছৰ সময়ছোৱাত আক্ৰমণকাৰী দুৰ্বৃত্তক কৰায়ত্ত কৰা হয়। আৰু এটা উল্লেখযোগ্য কথা যে চলিত বৰ্ষতেই বিগত জুন মাহত এজন লোকে ইমানুৱেল মেক্ৰনৰ চোলাত ধৰি টানি লৈ গালত চৰিয়াইছিল। সেই খবৰো সংবাদ মাধ্যমত চৰ্চা লাভ কৰিছিল আৰু সেই দৃশ্যাংশ ভাইৰেল হৈ পৰিছিল। আৰু আজিৰ দিনটোতো এটা খবৰ আহিছে যে ৰাজপথতে এইগৰাকী ৰাষ্ট্ৰপতিক জনতাৰ ভিৰৰ মাজৰ পৰা কণীৰে আক্ৰমণ কৰিছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতিগৰাকীক। তেওঁৰ নাম হৈছে ইমানুৱেল মেক্ৰন। আৰু তেওঁ যিহেতু লিয়নত এক আন্তঃৰাষ্ট্ৰীয় যি খাদ্যৰ বাণিজ্য মেলা, এই বাণিজ্য মেলাত তেওঁ অংশগ্ৰহণ কৰিছিল। লগত আছিল তেওঁৰ নিৰাপত্তাৰক্ষী, দেহৰক্ষী আছিল। আৰু তেনেতেই জনতাৰ ভিৰৰ মাজৰ পৰাই কোনো অচিনাক্ত লোকে কণীৰে আক্ৰমণ চলোৱা দেখিবলৈ পোৱা গৈছে। এটা কণী দলিয়াই দিয়া দেখিবলৈ পোৱা গৈছে, আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত। তাৰ পাছত যিহেতু তেওঁৰ সৈতে নিৰাপত্তাৰক্ষী আছিল আৰু নিৰাপত্তাৰক্ষীয়ে লগে লগে সেই ভিৰৰ মাজৰ পৰা উলিয়াই লৈ যায় ৰাষ্ট্ৰপতিগৰাকীক। চলিত বৰ্ষৰ জুন মাহতো এজন লোকে এইগৰাকী ৰাষ্ট্ৰপতিৰ চোলাত ধৰি টানি নিয়া লগতে তাৰ পাছত গালত চৰিয়াইছিল বুলিও এক খবৰ আহিছিল আৰু প্ৰচাৰো হৈছিল সেই খবৰ সংবাদ মাধ্যমসমূহত। আৰু যথেষ্ট এক কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত যিহেতু এগৰাকী ৰাষ্ট্ৰপতি থাকে, এগৰাকী ৰাষ্ট্ৰপ্ৰধান তেওঁ, আৰু এইগৰাকী ৰাষ্ট্ৰপতি এনেধৰণে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত থকা স্বত্তেও তাৰ পাছতো একাংশই এনেধৰণে ভিৰৰ মাজৰ পৰা কেনেধৰণে আক্ৰমণ কৰিবলৈ, কণীৰে আক্ৰমণ কৰিবলৈ সক্ষম হ'ল বা কেনেধৰণে আক্ৰমণ কৰিলে, এয়াও এক চিন্তনীয় বিষয়। যিহেতু এখন আন্তঃৰাষ্ট্ৰীয় ফুড ফেষ্টিভেল অৰ্থাৎ খাদ্য, ইণ্টাৰনেশ্যনেল ফুড ফেষ্টিভেল, আন্তঃৰাষ্ট্ৰীয় যি খাদ্য মেলা বা বাণিজ্য মেলা, আৰু তাতেই গৈ তেওঁ অংশগ্ৰহণ কৰিছিল। যিহেতু ৰাষ্ট্ৰপতিগৰাকী বিগত সময়ছোৱাতো দেখিবলৈ পোৱা গৈছে বিভিন্ন এনেধৰণৰ সামাজিক কাম কাজত প্ৰায়ে তেওঁৰ উপস্থিতি দেখিবলৈ পোৱা যায়। আৰু তাৰ পাছত এতিয়া এইগৰাকী ৰাষ্ট্ৰপতিয়ে খাদ্য বাণিজ্য মেলাৰ মাজত তেওঁক একাংশ এজন কোনো দুৰ্বৃত্তই, আক্ৰমণকাৰী দুৰ্বৃত্তক অৱশেষত যদিও কৰায়ত্ত কৰিছে, কিন্তু সেই দুৰ্বৃত্তই ভিৰৰ মাজৰ পৰা এটা কণী দলিয়াই দিয়া দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰপতিগৰাকীক লক্ষ্য কৰি। কিন্তু তেওঁৰ সৈতে যিহেতু নিৰাপত্তাৰক্ষী থাকে আৰু নিৰাপত্তাৰক্ষীয়ে অৱশেষত ৰাষ্ট্ৰপতিগৰাকীক ভিৰৰ মাজৰ পৰা উলিয়াই আনে। আৰু চলিত বৰ্ষৰ জুন মাহতো তেওঁৰ সৈতে এক ঘটনা সংঘটিত হৈছিল য'ত এজন লোকে তেওঁৰ চোলাত ধৰি টানি লৈ গালত চৰিয়াইছিল। আৰু এই দৃশ্যাংশসমূহ এতিয়া দেখিবলৈ পোৱা গৈছে। এই দৃশ্যাংশ
এনেধৰণে এগৰাকী ৰাষ্ট্ৰপতিক ৰাজপথতেই এনেধৰণে কণীৰে আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছিল।